নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ কিবা বেদলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে কেপচনটোত পঢ়িছেই এটা খুব গুৰুত্বপূৰ্ণ আৰু খুবেই ইম্পৰ্টেণ্ট এটা টপিক যিটো টপিকৰ বিষয়ে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত প্ৰায় এটাৰ পৰা দুটা কুৱেশ্যন থাকে প্ৰিলিমিনেৰি ছেকশ্যনত আৰু মেইনছতো তেনেধৰণে পোন্ধৰ মাৰ্কৰ বা দহ মাৰ্কৰ কুৱেশ্যন অহা চাঞ্চেছ থাকে সেই টপিকটোৰ পৰা আৰু সেই টপিকটোৰ বিষয়ে আপোনালোকক ভালদৰে বুজাবৰ বাবে এই ভিডিঅ'টো বনোৱা হৈছে ভালদৰে এক্সপ্লেইন কৰি পেলাই আৰু লগতে মই এইখিনিতে জনাই দিব বিচাৰিছোঁ যে যিকোনো কম্পিটিটিভ এক্সাম যিহেতু এতিয়া বৰ্তমান গভমেণ্টে এক লাখ নিবনুৱাক কৰ্ম সংস্থাপন দিম বুলি কৈছে সেইকাৰণে স্বাভাৱিকতে বিভিন্ন ধৰণৰ দপ্তৰত চাকৰিসমূহ ওলাব আৰু তাৰ বাবে কম্পিটিটিভ এক্সামসমূহ তেওঁলোকে কণ্ডাক্ট কৰিব আৰু সেয়েহে আহি থকা সময়ছোৱাত মই বিভিন্ন ধৰণৰ যি ছাবজেক্টছ আছে তাৰ ওপৰত ভিডিঅ' আদি বনাম আৰু আগন্তুক আহি থকা প্ৰিলিমিনেৰী পৰীক্ষাসমূহৰ বিষয়েও মই ভিডিঅ' আদি বনাম সেয়েহে যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব চেনেলটোত গৈ পেলাই প্লে'লিষ্টসমূহ চাব পাৰিব আৰু প্লে'লিষ্টসমূহতে আপোনালোকে ইয়াতে নিশ্চয় দেখিব পাৰিছে অৰ্গেনাইজেশ্যন এইটো এটা খুব ইম্পৰ্টেণ্ট টপিক প্ৰায় পৰীক্ষাতে আহে আছাম ইকনমিক্স ইয়াতে বিভিন্ন ধৰণৰ যি দুই তিনি বছৰ যোৱা সময়ছোৱাত যি গভমেণ্টে বাজেট আৰু ইকনমিক ছাৰ্ভে আদি অসমৰ হৈ পেলাই পাব্লিছ কৰিছে তাৰ বিষয়ে ইয়াত এনালিচিছ দিয়া আছে আৰু আছাম হিষ্ট্ৰী এইটোতো খুবেই গুৰুত্বপূৰ্ণ টপিক আৰু আছাম হিষ্ট্ৰীৰ ওপৰত মই যিখিনি তথ্য বনাইছোঁ সেইখিনি খুব বিতংকৈ ভালদৰে বনাইছোঁ যাতে পৰীক্ষাত আপোনালোকে যদি কিবা প্ৰশ্ন আহে যাতে ইয়াৰ পৰা আপোনালোকে চাই পেলাই সেইখিনি উত্তৰ আপোনালোকে দিব পাৰে যিটো টপিক আজি মই ডিচকাছ কৰিবলৈ ওলাইছোঁ সেই টপিকটোৰ নামটো হৈছে ৰিটছ ৰিটছ বুলি এটা টপিক আছে আৰু সেই টপিকটো আচলতে খুবেই ইম্পৰ্টেণ্ট টপিক হয় আৰু আপোনালোকে এই ভিডিঅ'টো ভালদৰে চাই পেলাই আপোনালোকৰ নিজৰ ফালৰ পৰা আচলতে আপোনালোকে নোটছ আদি বনাই ল'ব মই ইয়াতে আপোনালোকক যিখিনি পৰীক্ষাৰ কাৰণে আপোনালোকৰ কাৰণে দৰকাৰী কাৰণ আমি যেতিয়া ভাৰতীয় সংবিধানখন পঢ়োঁ ভাৰতীয় সংবিধানখনে যিহেতু আমাৰ ল' অফ দ্য কাণ্ট্ৰি বুলি ধৰা হয় সেইকাৰণে ল' কিতাপসমূহ আচলতে সংবিধানৰ পৰাই বনাই বা চি আৰ পি চি বা এ পি চি বুলি কোৱা হয় কিন্তু বৰ্তমান আজি আমি বেছি ডিপ নাযাওঁ কাৰণ আমাক পৰীক্ষাৰ বাবে আচলতে ল' দৰকাৰ নহয় কনষ্টিটিউচনৰ যিখিনি তথ্য সেইখিনি দৰকাৰ হয় এতিয়া ৰিটছ যদি আমি চাওঁ ৰিটছ কেই ধৰণৰ থাকে আমি ৰিটছৰ বিষয়ে আজি কি কি আলোচনা কৰিম সেইটো প্ৰথমতে চাই লওঁ ৰিটছৰ বিষয়ে আজি আমি আলোচনা কৰিম যে ৰিটছ কিমান টাইপৰ থাকে তাৰপিছত কোনকেইটা আৰ্টিকল মিলি পেলাই ৰিটছ হয় আৰু তাৰপিছত কেনেকৈ ৰিটছ ধৰা হয় এনেধৰণৰ তথ্য আজি আমি ইয়াতে আলোচনা কৰিম ৰিটছ দিয়াৰ অথৰিটি দুই ধৰণৰ ক'ৰ্টৰ থাকে এইটো হৈছে চুপ্ৰিম ক'ৰ্ট ছুপ্ৰিম ক'ৰ্টৰ থাকিব আৰু হাই কৰ্টৰ হাততো ৰিটছ দিব পৰা কেপাচিটি থাকে এতিয়া কথাটো হৈছে ৰিটছ দিব পৰা অকল কেপাচিটিটো দি দিলেইতো নহ'ব ছুপ্ৰিম ক'ৰ্টৰ আৰু হাই ক'ৰ্টৰ মাজত ৰিটছ অৰ্থাৎ নিৰ্দেশনা দিব পৰা যিটো কেপাচিটিটো বেলেগ বেলেগ ধৰণৰ থাকে কিন্তু আজি আমাৰ এই ভিডিঅ'টোত আমি কেপাচিটিখিনি বা ছুপ্ৰিম ক'ৰ্টৰ কিমানখিনি অথৰিটি আছে বা হাই ক'ৰ্টৰ কিমানখিনি অথৰিটি আছে আমি সেইখিনি আজিৰ ভিডিঅ'টোত ডিছকাছ নকৰোঁ আমি সেইখিনি অহাটো ভিডিঅ'ত ডিছকাছ কৰিম ইয়াৰ যিটো পাৰ্ট টু বনিব এতিয়া কথা হৈছে চুপ্ৰিম ক'ৰ্টে যেতিয়া কোনোবা ব্যক্তি বা কোনোবা সংস্থাৰ নামত দিয়ে তেতিয়া সেইটো হ'ব আপোনাৰ আৰ্টিকল থাৰ্টি টু আৰু হাই ক'ৰ্টে অৰ্থাৎ যেনেকৈ ধৰি লওক আমাৰ গুৱাহাটী হাই ক'ৰ্ট মাদ্ৰাছ হাইক'ৰ্ট বা আলহাবাদ হাই ক'ৰ্ট তেওঁলোকে যদি ৰিট দিয়ে বা নিৰ্দেশনা যদি দিয়ে তেতিয়া সেইটো আৰ্টিকুলটো ধৰা হ'ব টু টু ছিক্স এইটো আপোনালোকে ভালদৰে মনত ৰাখি ল'ব ছুপ্ৰিম ক'ৰ্টৰ ক্ষেত্ৰত নিৰ্দেশনা দি যদি দিবলগীয়া হয় ছুপ্ৰিম ক'ৰ্টৰ ক্ষেত্ৰত যদি নিৰ্দেশনা দিবলগীয়া হয় তেতিয়া হ'ব আৰ্টিকেল থাৰ্টি টু আৰু হাই কৰ্টৰ ক্ষেত্ৰত যদি দিবলগীয়া হয় তেতিয়া হ'ব আৰ্টিকেল টু টুৱেণ্টি ছিক্স ভাৰতীয় সংবিধানত ৰিট মূলতঃ চাৰি ধৰণৰ থাকিব ফ'ৰ টাইপছ হৈছে ফ'ৰ পৰা লোৱা হৈছে ৰিটছসমূহ লোৱা হৈছে এইটো ক'ৰ পৰা বড়ো কৰা হৈছে এইটো হৈছে বৰোড ফ্ৰম ইংলিছ ল এতিয়া ইংলিছ লৰ পৰা বড়ো কৰা হৈছে ঋটসমূহ এই ঋটখিনিৰ ভিতৰতে প্ৰথম যিটো ৰিট অৰ্থাৎ আজি আমাৰ টপিকৰ যিটো মই প্ৰথমতে কেপচনটো বনাইছিলোঁ যে যদি আজি মই এৰেষ্ট হৈ যাওঁ তেতিয়া ভাৰতীয় সংবিধানে মোক কি কি দিবলগীয়া আছে বা ক'বলগীয়া সেইটোৱে হৈছে হিবিছ কৰপাছ হিবিছ কৰ্পাছ আৰু এইটো হিবিছ কৰ্পাছটো এটা কি শব্দ এইটো এটা হৈছে লেটিন শব্দ লেটিন ৱৰ্ড আৰু লেটিন ৱৰ্ড হয় এতিয়া কেতিয়াবা এ পি এছ চি ফিলিমছত বা অন্যান্য পৰীক্ষাত সুধিব পাৰে যে হিবিছ কৰপাছটো কি ভাষা হয় গ্ৰীক হয় নে কিবা ইংলেণ্ডৰ ফ্ৰান্সৰ হয় তেতিয়া আপোনালোকে ক'ব লাগিব যে হিবিছ কৰ্পাছ শব্দটো লেটিন ভাষাৰ পৰা লোৱা হৈছে টু হেভ ডি বডি টু হেভ দ্য বডি অফ এতিয়া প্ৰচেছটো আমি জানি লওঁ আহক প্ৰচেছটো হৈছে ক'ৰ্টে এখন অৰ্ডাৰ দিব কাক অৰ্ডাৰ দিব পুলিচক অৰ্ডাৰ দিব পুলিচ বা যোনে এৰেষ্ট কৰিছে তেওঁক অৰ্ডাৰ দিব কি বুলি দিব যে যিজন ব্যক্তিক ডিটেইন কৰি থৈছে বা বন্দী বনাই থৈছে সেই ব্যক্তিজনক প্ৰডিউচ কৰিবৰ বাবে প্ৰডিউচ ক'লে প্ৰডিউচ কৰিবলৈ ক'ব ক'ৰ্টত প্ৰডিউচ কৰিবলৈ ক'ব আৰু কেলে ক'ৰ্ট ক'ৰ্টত প্ৰডিউচ কৰিবলৈ ক'ব যে যিটো ডিটেনশ্যন কৰা হৈছে সেইটোৰ লিগেলিটিটো চেক কৰিবৰ বাবে মানে আপোনাক যে এৰেষ্ট কৰিছে সেই এৰেষ্ট কৰাটো ভাৰতীয় সংবিধানমতে যুক্তিপূৰ্বক হয় নে নহয় সেইটো চেক কৰিবৰ বাবে ক'ৰ্টে অৰ্ডাৰ দিব আৰু ক'ৰ্টে অৰ্ডাৰ দিয়াৰ লগালগ যিজন ব্যক্তিয়ে আপোনাক এৰেষ্ট কৰি থ'ব সেইজন ব্যক্তিয়ে প্ৰডিউচ কৰিব লাগিব ক'ৰ্ট ক'ৰ্টৰ সন্মুখত আৰু সেই ক'ৰ্টে তেতিয়া কি কৰিব লিগেলিটিটো চেক কৰিব যে আপোনাক এৰেষ্ট কৰাটো যুক্তিসংগত আছিলে নে নাই আৰু যদিহে কিবা কাৰণত আপোনাৰ যিটো ডিটেনশ্যন আপোনাক ধৰি ৰখাটো যদি ইলিগেল বুলি প্ৰমাণিত হয় তাৰমানে ধৰক আপোনাক এৰেষ্ট কৰিব নালাগে এৰেষ্ট কৰা ব্যক্তিজন বা পুলিচজন আপোনাক তেখেতে ভাল নাপায় বা আপোনাৰ কিবা পাৰ্চনেল গাৰ্ডছ থকাৰ কাৰণে আপোনাক তেখেতে কিবা এটা এনেকুৱা কেছত ফচাই দি পেলাই আপোনাক এৰেষ্ট কৰি দিছে যিটো কাৰণে আপোনাক এৰেষ্ট তেখেতে কৰিব নোৱাৰে তেতিয়া আপোনাক ফ্ৰী কৰি দিয়া হ'ব সেইটো হৈছে প্ৰচেছ হেভি স্কৰ্পাছ হেভি স্কৰ্পাছ মানে টু হেভ দ্য বডি অফ ব্যক্তিক ধৰিছে আৰু যিজন ব্যক্তিয়ে ধৰিছে সেই ব্যক্তিজনে এই ব্যক্তিজনক ক'ৰ্ট ক'ৰ্ট নিব লাগিব ক'ৰ্টত নিব লাগিব ক'ৰ্টত নিব লাগিব আৰু যদি এইটো প্ৰমাণ হয় যে এই ব্যক্তিজনে এখেতক ধৰাটো লিগেল নাছিলে এলিগেল এৰেষ্ট নাছিলে তেতিয়া ক'ৰ্টে এইজন ব্যক্তিক ফ্ৰী কৰি দিব সেইটো হৈছে এণ্টায়াৰ হেভিস্ক্ৰছৰ প্ৰচেছ কিন্তু ইছ্যু কাৰ কাৰ ক্ষেত্ৰত কৰিব পাৰিব ইছ্যু কৰিব পাৰিব পাব্লিক অথৰিটিজ অৰ্থাৎ পুলিচ মেলিটেৰী এনেধৰণৰ যি থাকে মেলিটেৰীৰ ক্ষেত্ৰত অকণমান বেলেগ হ'ব তেওঁলোকৰ অলপ ল'টো বেলেগ থাকে মাৰ্চেল ল অথবা ইণ্ডিভিজুৱেলৰ ক্ষেত্ৰতো প্ৰাইভেট ইণ্ডিভিজুৱেলৰ ক্ষেত্ৰতো ধৰিব পাৰিব তাৰমানে কোনোবাই যদি আপোনাক ঘৰত নি পেলাইও ধৰক বন্দী বনাই পেলাই যদি থৈ দিয়ে তেতিয়া তেনেধৰণৰ সম তথ্যসমূহত আপোনালোকক পাব্লিক অথৰিটি বা এই প্ৰাইভেট ইণ্ডিভিজুৱেলৰ ক্ষেত্ৰত এই হেভিছ কৰ্পাছ ল'টো ক'ৰ্টে অৰ্ডাৰ দি পেলাই ইছ্যু কৰিব যদিহে আপোনাক ফ্ৰী কৰিব নোৱাৰা হয় তেতিয়াহ'লে কোন কোন ক্ষেত্ৰত আপুনি ফ্ৰী হ'ব নোৱাৰিব সেইটো চাই লওঁ আহকচোন এই হেভি স্ক'ৰপাছ ৰিটটো কি কি ক্ষেত্ৰত নহ'ব যদি আপোনাৰ এৰেষ্টটো ল'ফুল অৰ্থাৎ আইনমতে সংগতভাৱে আপোনাক এৰেষ্ট কৰা হৈছে আপুনি কিবা কণ্টেম্প কৰিছে লেজিচ্লেচাৰৰ ক্ষেত্ৰত লেজিছলেচাৰ অৰ্থাৎ ভাৰতীয় পাৰ্লিয়ামেণ্ট বা আমাৰ ষ্টেট এচেম্বলি এনেধৰণৰ কিবা যদি আপুনি কণ্টেম্প কৰিছে বা কিবা দোষ কৰিছে বা কোনোবা ক'ৰ্টক যদি আপুনি কণ্টেম্প কৰিছে কিবা ক'ৰ্টে দিয়া অৰ্ডাৰ আপুনি যদি মনা নাই সেই অৰ্ডাৰটো যদি কোনোবা কম্পিটেণ্ট ক'ৰ্টে দিছে ধৰক গুৱাহাটী হাই ক'ৰ্টে দিছে বা ছুপ্ৰিম ক'ৰ্টে দিছে বা আলহাবাদ হাই ক'ৰ্টে দিছে তেতিয়া এইটো হিৱিছ কৰ্পাছ ক্ষেত্ৰত নাখাতিব যদি আপোনাৰ এৰেষ্টটো কোনোবা কম্প্লেটেইন ক'ৰ্টে যদি ইছ্যু কৰিছে তেতিয়াও আপোনাক ফ্ৰী কৰিব পৰা নাযাব বা হিভিছ কৰ্পাছ সেই তথ্যটো আপোনাক বেলেগ ক'ৰ্টে অৰ্ডাৰ দি পেলাই অনাব নোৱাৰিব কিন্তু লোৱাৰ ক'ৰ্টক হায়াৰ ক'ৰ্টে অথৰিটি দিব পাৰিব কিন্তু সেই অথৰিটিৰ বিষয়ে আমি আহি থকা সময়ছোৱাত আলোচনা কৰিম আৰু যদিহে কোনোবা এটা ডিটেনশ্যন যিটো ডিটেনশ্যন কৰা হৈছে সেইটো যিটো ক'ৰ্টে অৰ্ডাৰ দিব সেই ক'ৰ্টৰ যদি জুৰিষ্টিকশ্যনৰ বাহিৰত থাকে বাহিৰত থকা অৰ্থটো হৈছে গুৱাহাটী হাই ক'ৰ্টৰ এতিয়া যিখিনিলৈকে জুৰিষ্টিকশ্যন আছে ধৰি লওক গুৱাহাটী হাই ক'ৰ্টৰ যিটো জুৰিষ্টিকচন সেইটো দেলহিত নাখাটে যদি আপোনাক দেলহিত ধৰক আপোনাক এৰেষ্ট কৰিছে তেতিয়া দেলহিত এৰেষ্ট কৰিলে আপোনাৰ গুৱাহাটী যি আমাৰ হাই ক'ৰ্ট আছে গুৱাহাটী হাই ক'ৰ্টৰ জুৰিষ্টিকশ্যন যিহেতু দেলহিত নাই সেইটো কাৰণে দেলহীয়ে হেভি কৰ্পাছ যিটো ৰিট সেই ৰিটটো ইছ্যু কৰিব নোৱাৰিব সেইটো ইয়াতে কোৱা হৈছে ৰিচ কৰ্পাছৰ বিষয়ে আমি কি কি গম পালোঁ এইটো হৈছে কোনোবা এজন ব্যক্তিক কোনোবা এজন ব্যক্তিয়ে তেওঁ পাব্লিক হ'ব পাৰে পাব্লিক অথৰিটি হ'ব পাৰে বা ইণ্ডিভিজুৱেল হ'ব পাৰে যদিহে ডিটেণ্ট কৰি পেলাই থৈছে তেতিয়াহ'লে ক'ৰ্টে অৰ্ডাৰ দিব পাৰিব এই ব্যক্তিজনক এই ব্যক্তিজনক প্ৰডিউছ কৰিবৰ বাবে ক'লৈ প্ৰডিউচ কৰিবৰ বাবে ক'ৰ্টৰ সন্মুখত ক'ৰ্টৰ সন্মুখত প্ৰডিউছ কৰিবৰ বাবে অৰ্ডাৰটো দিব যদিহে আপোনাৰ এৰেষ্ট ল ফুল যদি আপুনি কিবা কণ্টেম্প কৰিছে কণ্টেম্প কাৰকাৰ লেজিশ্লেচাৰ আৰু ক'ৰ্টৰ অৱমাননা কৰিছে কোনোবা কম্পিটেণ্ট কৰ্টে দিছে বা আউটছাইড ক'ৰ্টৰ জুৰিষ্টিকচনত আপোনাক এৰেষ্ট কৰা হৈছে এইখিনিয়ে আছিলে হেভিছ কৰ্পাছৰ বিষয়ে জানিবলগীয়া তথ্য আৰু যিহেতু মই ইতিমধ্যে ভিডিঅ'টোত আপোনালোকক কৈছোঁৱেই যে ৰিটছ আচলতে চাৰি ধৰণৰ থাকে আৰু এই চাৰি ধৰণৰ ৰিটছৰ বিষয়ে মই আগন্তুক ভিডিঅ'সমূহত আপোনালোকক ভালদৰে বুজাই দিম সেয়েহে আপোনালোকে ভিডিঅ'খিনি ভালদৰে চাব আৰু এই ভিডিঅ'টো সকলোৰে লগতে শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেলাইকণটো প্ৰেছ কৰি দিব ধন্যবাদ